জুবিন গাৰ্গ আহিলে যাতে ধন সকলোৱে দিব এনেকুৱা ধৰণৰ এটা মনোভাৱেৰে তেওঁলোকে এটা সংগঠন গঠন কৰি এই জুবিন গাৰ্গক অনাৰ যি পৰিকল্পনা কৰিছিল, তেওঁলোকৰ যিটো আজি সময়ত আমাৰ মানুহৰ মাজত জনসাধাৰণৰ মাজত যিটো প্ৰতিক্ৰিয়া প্ৰভাৱ পৰিছে, গতিকে আমি তাত এটা স্পষ্টীকৰণ দিবলৈ বিচাৰিছোঁ যে তেনে ধুৰন্ধৰ আৰু পদবীলোভী ব্যক্তিসকলৰ পৰা ৰাইজে সজাগ হৈ থাকক, সচেতন হওক, যাতে তেখেতসকলে কোনো কাৰণতে সৰতীয়া ছাত্ৰ সন্থাৰ নামত নাম ধৰি তেনে ধুৰন্ধৰ ব্যক্তিসকলে প্ৰশ্ৰয় নিদিবলৈ আমি ৰাইজক আহ্বান জনাইছোঁ। তাৰ লগে লগে আমি জুবিন গাৰ্গ ডাঙৰীয়াকো আমি আহ্বান জনাইছোঁ যে অনাগত দিনত তেওঁ যাতে যিসমূহ সংগঠনে নিমন্ত্ৰণ দিয়ে সেই নিমন্ত্ৰণ ৰক্ষা কৰাৰ স্বাৰ্থত তেওঁলোকে এটা নিৰ্দিষ্ট জনগোষ্ঠীক যাতে দোষাৰোপ নকৰে আৰু যিসকলে তেওঁক সৰুৰীয়া ছাত্ৰ সন্থাৰ নামত নিমন্ত্ৰণ দিছিলে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ কাৰণে কিন্তু আমি প্ৰশাসন আৰু অসম চৰকাৰৰ ওপৰত দাবী জনাইছোঁ। নাই, এতিয়া চাওক, আপোনালোকে নিশ্চয় গম পাইছে যে এই যিটো ঘটনা ঘটি গ'ল, জুবিন গাৰ্গৰ লগতে যিটো ঘটনা ঘটিলে আৰু অসমৰ ৰাইজে সকলোৱে গম পাইছে যে তিৱা ছাত্ৰ সন্থাৰ নামত দুটা সংগঠন হৈছে আৰু আগতেও বিভাজন হৈছে, বহু বিভাজন হৈছে। আমি প্ৰত্যেকবাৰে মানে কি একেলগে কাম কৰিবলৈ কাৰণে দুই তিনিজন ব্যক্তিক লৈ পেলাই কাৰোবাৰ ৰাজনৈতিক স্বাৰ্থত জন্মগ্ৰহণ কৰে আৰু সেইকেইজনক লৈ পেলাই আমি জাতিৰ স্বাৰ্থত আমি একেলগে কাম কৰিবলৈ কাৰণে কেইবাবাৰো একত্ৰীকৰণ হৈছোঁ। যোৱা 24 জুন তাৰিখেও আমি মৰিগাঁও মানে কি আমাৰ কাৰ্যালয়ত একত্ৰীকৰণ হৈছোঁ, তাৰ পাছতো আকৌ বিভাজন হৈছে। গতিকে এই বিভাজন সৃষ্টি কৰা ব্যক্তিসকলে কিন্তু তাত মানে কি অধিৱেশন অনুষ্ঠিত কৰিছে, গতিকে তেওঁলোক আৰু কোনো কাৰণত মূল সংগঠন হৈ থাকিব নোৱাৰে। না, সৰ্বসাধাৰণ ৰাইজে এটাই বিশ্বাস কৰিব, যিসকলে জাতি সেইবিলাক কাম কৰিব তেখেতসকলকে বিশ্বাস কৰিব আৰু যিসকলে পদবী লোভীক লৈ পেলাই পদক লৈ পেলাই এখন ৰাজনৈতিক ব্যক্তিক লৈ পেলাই জড়িত হৈ থাকিব তেখেতলোকৰ ৰাইজে প্ৰত্যুত্তৰ দিব সময়ত। না, কেন্দ্ৰীয় কাৰ্যালয় আমাৰ অধীনতে আছে, আমি যোৱা 25 তাৰিখে আমাৰ মৰিগাঁও জিলাৰ গোটেই আমি ইয়াত সংগঠনসমূহ জড়িত হৈ থকাৰ কাৰণে মৰিগাঁও জিলা সমিতি যিমানসমূহ প্ৰতিনিধি আহিছে তাতে পতাকা উত্তোলন কৰি পেলাই ইয়াত অংশগ্ৰহণ কৰিছেহি, কাৰণ আমি ইতিমধ্যে সংবাদমেলৰ জৰিয়তে আমি অসমৰ ৰাইজক অৱগত কৰিছিলোঁ জাগীয়ত মানে ডাক এইটো আমাৰ IB-ত যে এছাম ধুৰন্ধৰ ব্যক্তিয়ে সেই অঞ্চলত বিভিন্ন চাল চতুৰিয়ে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা বিভিন্ন ধৰণে টকা পইচা দাবী ধমকি দি পেলাই এটা অনুষ্ঠান অনুষ্ঠিত 5 দিনীয়াকৈ অনুষ্ঠিত কৰিবলৈ গৈছিল য'ত 52 লাখ টকীয়া এটা বাজেটেৰে, আৰু সেই বাজেটতে আমি তেতিয়াই কৈছিলোঁ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা আমাক আহিছিল খবৰ যে তেওঁলোকে এনেধৰণে ধন দাবী কৰিছিল আৰু সেইখিনি সময়ত আমি সংবাদ মাধ্যমৰ জৰিয়তে জনোৱাৰ পাছতে তেওঁলোকক 3জনক সংবাদ মাধ্যমৰ জৰিয়তে জনোৱাৰ পাছত 3জনক কিন্তু মৰিগাঁও আৰু নেলি আৰক্ষীয়ে আটক কৰিছিল আৰু সেই আটক কৰাৰ আগদিনাখনে তেওঁলোকে এটা সংবাদমেল অনুষ্ঠিত কৰিবলৈ কৈছিল যে আমি যদি আচলতে মানে কি ভুৱা ছাত্ৰ সংগঠন তেতিয়াহ'লে আমাক সেই প্ৰশাসন আৰু বা পুলিচ প্ৰশাসনে আমাক এৰেষ্ট কৰিলেহেঁতেন, আমাক জাননী দিলেহেঁতেন, কিন্তু দিয়া নাই বুলি পেলাই এছামে সংবাদ মাধ্যমৰ আগত কৈছিল। কিন্তু তাৰ 24 ঘণ্টা নৌহওঁতেই নিশাই তেওঁলোকক 3জনক কিন্তু আটক কৰিছিল। গতিকে অসমৰ ৰাইজে আজি সময়ত বুজি পাইছে যে আচলতে তেওঁলোক সঠিক তিৱা ছাত্ৰ সন্থা নে কাৰোবাৰ নেতৃত্বত জন্মগ্ৰহণ কৰা এটা তিৱা ছাত্ৰ সন্থা। আমি সৰুতীয়া ছাত্ৰ সন্থা 34তম প্ৰতিষ্ঠা দিৱস আৰু সাধাৰণ অধিৱেশনত 25, 26 আৰু 27 তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছিলোঁ। আজি মহোৎসৱৰ দিন আৰু সৰুতীয়া ছাত্ৰ সন্থাৰ যোৱা 25 ফেব্ৰুৱাৰী তাৰিখে প্ৰতিনিধিত্বমূলক সভা হৈ গৈছে আৰু সেই প্ৰতিনিধি সভাত আমাৰ এখন কেন্দ্ৰীয় সমিতি গঠন কৰা হৈছে, পূৰ্ণাংগ কেন্দ্ৰীয় সমিতি। সেই সমিতিখনত সভাপতি অনিৰুদ্ধ মিথি আৰু সম্পাদক প্ৰশান্ত মচৰঙক লৈ 21জনীয়া এখন সমিতি গঠন কৰিলে আৰু আপোনালোকে সকলোৱে দৃষ্টিগোচৰ হৈছে যে সমান্তৰালভাৱে 23, 24, 25, 27 ফেব্ৰুৱাৰী তাৰিখে নেলিত আন এটি ছাত্ৰ সংগঠন তিৱা ছাত্ৰ সন্থাৰ নামত কিছু ধুৰন্ধৰ আৰু পদবীলোভী ব্যক্তিয়ে ব্যক্তিৰ স্বাৰ্থৰ আৰু ৰাজনৈতিক নেতৃত্বৰ গঠন হোৱা এটি সৰুতীয়া ছাত্ৰ সন্থাৰ নামত এটি ভুৱা ছাত্ৰ সংগঠনে অধিৱেশন অনুষ্ঠিত কৰিছে 5 দিনীয়াকৈ আৰু তাৰে পৰিপ্ৰেক্ষিতত যোৱা পৰহি 25 ফেব্ৰুৱাৰী তাৰিখে যিহেতুকে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ ডাঙৰীয়াক তেখেতসকলে নিমন্ত্ৰণ জনাইছিল আৰু আমি গম পাইছোঁ যে ইতিমধ্যে তেওঁলোকে সেই অধিৱেশনৰ সাংস্কৃতিক অনুষ্ঠানত জুবিন গাৰ্গ ডাঙৰীয়া অহা নাই আৰু তাৰ লগে লগে বিৰূপ প্ৰতিক্ৰিয়া আমাৰ পৰিলক্ষিত হৈছে তিৱা ছাত্ৰ সন্থা আৰু তিৱা ৰাইজৰ মাজত বা অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত এটা বিৰূপ প্ৰতিক্ৰিয়া হেৰি হৈছে
প্ৰভাৱ পৰিছে যে জুবিন গাৰ্গক আচলতে সৰুতীয়া ছাত্ৰ সন্থাই নিমন্ত্ৰণ কৰিছিল বুলি এটা ভুৱা বাতৰি ওলাইছে। আৰু এই আমি এই সংবাদমেলৰ জৰিয়তে আপোনালোকক অৱগত অসমবাসীক অৱগত কৰিব বিচাৰিছোঁ, তিৱা ৰাইজক অৱগত কৰিব বিচাৰিছোঁ যে সৰুতীয়া ছাত্ৰ সন্থাৰ নামত আমি কোনো জুবিন গাৰ্গক আমি নিমন্ত্ৰণ কৰা নাই। আৰু যিসকলে নিমন্ত্ৰণ কৰিছে তেওঁসকলে এটা ৰাজনৈতিক প্ৰেক্ষাপটত গঠন কৰা তিৱা ছাত্ৰ সন্থাৰ নামত এচাম ব্যৱসায়ীৰ পৰা ধন সংগ্ৰহ